ओम शांति। आज मुरली तारीख 3 ডিসেম্বর 2022। बाबा कैसे मरम सन्तान एतिया कलि जुगर अमानिका पूर्ण हर पथ नवजुग प्रतिष्ठा पिता आईकारण तुम लोग जाग्रत हुआ पितार स्मृति थकी निजर विकर्म ज्ञान कर प्रश्न सब भाई जिस सन्तान बुद्धि मत प्रधान गई थके তেওঁলোকৰ লক্ষণ কি হ'ব? উত্তৰ কৈছে বাবে তেওঁলোকৰ আনক নিজৰ দৰে গঢ়ি তোলাৰ খেয়াল চলি থাকিব। তেনে সন্তানে নিজৰ আৰু অন্যৰ কল্যাণ কৰাৰ যুক্তি ৰচি থাকিব, দিনে ৰাতিয়ে সেৱাত ব্যস্ত হৈ থাকিব। 2 নম্বৰ প্ৰশ্ন, তোমালোক সন্তানসকলে কোনটো প্ৰতিকৈ শ্ৰেষ্ঠ কাৰ্যভাৰ পাইছা? উত্তৰ কৈছে বাবে সমগ্ৰ জগতক পিতাৰ পৰিচয় দিয়াৰ কাৰ্যভাৰ অতিকৈ শ্ৰেষ্ঠ। কোনো এটি আত্মাই যাতে পিতাৰ পৰিচয়ৰ ওপৰত হৈ বাকী থাকি নাযায়। ৰাতিয়ে দিনে চিন্তন চলি থাকিব লাগে যে কেনেকৈ কাৰোবাক বুজাওঁ, অংশধ্বনি কৰোঁ। গীত যাক সজনীয়া যাক ওম শান্তি। এয়া কোনে জগালে? প্ৰিয়তমা বুলি কওঁতাজন কোন? সন্তানসকলে বুজি পায় যে বেহদৰ পিতা এজনে, যাৰ আচল নাম হৈ যেতিয়া শৰীৰ ধাৰণ কৰে তেতিয়া সেই শৰীৰে নাম পায় আৰু শিৱটো হৈছে আত্মাৰেই নাম। তেওঁক পৰম আত্মা বুলি কোৱা হয়। সেই আত্মাটিৰ নাম কি? নাম শিৱ বুলিয়ে কোৱা হয়। গোৱাও হয় শিৱ জয়ন্তী, আত্মাৰ জয়ন্তী বুলি নহয়। গীতাৰ ভগৱানটো হৈছে নিৰাকাৰ শিৱ, শ্ৰীকৃষ্ণ হৈছে শৰীৰৰ নাম, দেহধাৰী হয় নহয় জানো? সেয়াতো শিৱবাহে আহি প্ৰিয়তমাসকলক জগায় আৰু নিজৰ পৰিচয়ো দিয়ে যে মই নতুন সৃষ্টি ৰচিবলৈ আহিছোঁ। এতিয়া মামেকক কেৱল মোক পৰমাত্মাক স্মৰণ কৰা, মায়াৰ ওপৰত জয়ী হ'ব লাগে। বাবাক কোৱা হয় অতীত পাৱন, দেৱতা যিসকল পাৱন আছিল এতিয়া অতীত হৈছে। সেইকাৰণে সকলোৱে আহ্বান কৰে যে হে অতীত পাৱন আহক, আহি আমাক উদ্ধাৰ কৰক। কাৰ পৰা? মায়াৰ আৱৰণৰ পৰা অথবা শয়তানৰ পৰা। মনুষ্যই এইটো বুজি নাপায় যে এতিয়া উভতি যাব লাগে। নৱযুগ সত্যযুগ এতিয়া ঠিক নৱযুগ অথবা সত্যযুগ বুলি কোৱা হয়। এইখন হৈছে কলিযুগী পুৰণি সৃষ্টি। সকলো কুম্ভকৰ্ণৰ নিদ্ৰাত শুই আছে, বাবাই আহি তেওঁলোকক জগায়। মায়াই অজ্ঞান অন্ধকাৰৰ অমানিকাত সকলোকে খুৱাই দিছে। এতিয়া পিতাই কয়, সন্তানসকল কুম্ভকৰ্ণৰ নিদ্ৰাৰ পৰা জাগা। এতিয়া পুৰণি সৃষ্টিৰ অন্তৰ সময়, মৃত্যু সন্মুখত থিয় হৈ আছে। এতিয়া ৰাতি পূৰা হৈ দিন আহি গ'ল, সেইকাৰণে তোমালোকে জাগা। তোমালোকে বুজি পোৱা যে বাবা আহিছে। আমিও ঘোর অন্ধকারত শুই আছিলো, এতিয়া বাবা আহিছে রাত্রিক দিন করবলে। বাবাই কয়, মই তোমালোকর কারণে দিন অর্থাৎ নবযুগত স্থাপনা করবলে আহিছো। এতিয়া মোক স্মরণ করা, তেতিয়া তোমালোকর বিকর্ম বিনাশ হব। কেন এই সময়ত সকল পথিত সকলে কয় আমাক এই রাবণর পৰা উদ্ধার করক, এইটো কোনো বুঝি নাপায় যে শয়তানৰ রাজ্য কেতিয়াৰ পৰা আৰম্ভ হয়। পিতা আহি রাবণৰ হাতৰ পৰা উদ্ধার করে কেনেকৈ? সেয়াতো পিতা যেতিয়া আহিব তেতিয়াহে শুনাব। তেতিয়া আকৌ আমি অনুভৱেৰে কাৰোবাক বুজাব পাৰোঁ, আকৌ সকলো অৱনমিত হৈ লাগে। জগতৰ মনুষ্যটো ঘোৰ অন্ধকাৰত আছে, ভাবে যে কলিযুগৰ আয়ু লাখ লাখ বছৰ বাকী আছে, কিয়নো শাস্ত্ৰবোৰত ওলোটাকৈ লিখি দিছে। এতিয়া দৈৱী যুগৰ স্থাপনা হ'ব, নৰকক স্বৰ্গ কৰি ওলোটা পিতাই হ'ল। পিতাই জানো নৰক স্বৰ্গ ৰচনা কৰিব? সন্তানসকলৰ এতিয়া এইটো দৃঢ় নিশ্চয় জন্মিছে যে বাবাই আমাক পঢ়ায়, বহুত সময়ৰ পৰা পঢ়াই থাকে। এতিয়া ত্ৰিমূৰ্তি শিৱ জয়ন্তী আহি আছে, লিখিব লাগে যে শিৱ জয়ন্তী তথা গীতা জয়ন্তী। শ্ৰীকৃষ্ণ জয়ন্তী যেতিয়া পালন কৰা হয় তেতিয়া গীতা জয়ন্তী পালন নকৰে। শ্ৰীকৃষ্ণটো হৈছে সৰু বালক, যেতিয়া তেওঁ ডাঙৰ হ'ব তেতিয়া গীতা শুনাব। ত্ৰিমূৰ্তি শিৱ জয়ন্তী মানেই হৈছে গীতা জয়ন্তী। এইবোৰ অতিকৈ বুজিবলগীয়া কথা। তেওঁলোকে গীতা জয়ন্তীক পৃথক কৰি দিয়ে, কিয়নো ভাবে যে কৃষ্ণটো সৰু বালক, তেওঁ জন্মিয়াই কেনেকৈ গীতা শুনাব? তোমালোক সন্তানসকলকে গীতাই পঢ়ি ৰাজযোগ শিকাই আছে, এনেকৈও গায়ন কৰা হৈছে ছেকেণ্ডৰ জীৱনমুক্তি। বেৰিষ্টাৰৰ স্কুললৈ গ'লে বেৰিষ্টাৰী পঢ়িবলৈ, বাকী তাত উচ্চ পদ পোৱাটো আকৌ পঢ়াৰ ওপৰত নিৰ্ভৰ কৰে। কোনোবাই যদি ভালকৈ পঢ়ে তেন্তে উচ্চ পদবী লাভ কৰে, যদি নপঢ়ে তেন্তে পদবীও কম। সকলো নিৰ্ভৰ কৰে পঢ়াৰ ওপৰত। তোমালোক ইয়াত মনুষ্যৰ পৰা দেৱতা হ'বলৈ আহিছা,
কিন্তু দেৱতাসকলৰ ভিতৰতো প্ৰমাণ কৰি পদবী আছে, কোনোবা প্ৰথম শ্ৰেণীৰ, কোনোবা দ্বিতীয় শ্ৰেণীৰ, কোনোবা তৃতীয় শ্ৰেণীৰ। এয়া সকলোবোৰ গুপ্ত কথা, কাৰো প্ৰতি উদয় হ'ব নোৱাৰে যে কেনেকৈ আমি নিজৰ ৰাজ্য স্থাপনা কৰি আছোঁ। মহাভাৰতৰ যুদ্ধও হ'বলগীয়া আছে, কিন্তু পাণ্ডৱ সম্প্ৰদায়টো যুদ্ধ নকৰে। অকুৰ আৰু কৌৰৱ সম্প্ৰদায়ে পৰস্পৰৰ যুঁজ বাগৰ কৰি দিশে হৈ যায়। সেয়েহে যেতিয়া এতিয়া তোমালোক সন্তানসকলে পুৰুষাৰ্থ কৰিব লাগে, বুজাব লাগে বাবাই সময়ে সময়ে নিৰ্দেশনা দি থাকে। নিৰাকাৰ পৰম পিতা পৰমাত্মাই ৰাজযোগ কেনেকৈ শিকাব, নিশ্চয় শৰীৰত আহিব। পিতাই শ্ৰীমত দি আছে, সন্তানসকল তোমালোক স্মৃতিৰ যাত্ৰাত থাকিব লাগে, মোক স্মৰণ কৰা। সেয়া হৈছে যোগ অগ্নি, যাৰ দ্বাৰা বিকৰ্ম বিনাশ হ'ব। দিনে প্ৰতিদিনে তোমালোকে ভাল ভাল সাৰুৱা কথা শুনি থাকা, অতীত পাৱনৰ কথাবোৰো ভাল। অতীত পাৱন বাবাক আহ্বান কৰে ডাঙৰ ডাঙৰ আখৰেৰে লিখিব পৰা যে অতীত পাৱন বুলিতো পৰম পিতা পৰমাত্মাক কোৱা হয়। জ্ঞানৰ সাগৰো তেৱেই গোটেই জগতক পাৱন কৰি তোলে। গোটেই জগতৰে প্ৰশ্ন নহয় জানো যে জগতখন পাৱন কেনেকৈ। গংগা যমুনা আদি এই নদীবোৰতো বৈ আহিয়ে আছে। এতিয়া কলিযুগৰ সময়, সেয়েহে কিছু হেৰফেৰ হয়। সত্যযুগত আকৌ সকলোবোৰ নদী পুনৰ নিজৰ ঠিকনাত আহি যাব, কিন্তু ইয়াৰ দ্বাৰা পাৱনটো কোনো নহয়। বহুত স্পষ্টকৈ বুজাব লাগে, পত্ৰিকাও বিতৰণ কৰিব লাগে, সেয়াও পাত্ৰ চাইহে দিব। মুখ্য দুই তিনিটা সাৰ কথা নিশ্চয় বুজাব লাগে। বাস্তৱত এই সময়ত সকলো পথিক ভিক্ষাৰী, সকলোৰে অপৰোহণ কলা। গুৰু নানকেও কৈছে ঈশ্বৰে মলিয়ন কাপোৰ ধুৱে, ভাৰত শ্ৰেষ্ঠাচাৰীটো হ'বই লাগে। এইখন জগতক ভ্ৰষ্টাচাৰী বুলি কোৱা হ'ব, শ্ৰেষ্ঠাচাৰী হৈছে কেৱল দেৱতাসকল। এই সময়ত অন্য কোনো হ'ব নোৱাৰে, কিয়নো মায়াৰ ৰাজ্য নহয় জানো। অৱশ্যে হয় বাকী ভক্তিৰ সুখ পায়, ইয়াত ৰচনাও কোনো যুগলৰে নহয়, বিকাৰেৰে জন্ম হয়। প্ৰথমে জনসংখ্যা কম হয়, পাছত বৃদ্ধি হ'লে পৰস্পৰ যুঁজ বাগৰ কৰে। প্ৰত্যেকেই সত্যযুগত মনুষ্য সুখী হয়, সেইদৰে জীৱ জন্তু আদিও সুখী হৈ থাকে। বাবাই বুজায় এনেকৈ এনেকৈ শিকা। ত্ৰিমূৰ্তি শিৱ জয়ন্তী তথা শ্ৰীমদ ভাগৱত গীতা জয়ন্তী আকৌ বুজাব লাগে। যিসকলে বুজি পায় তেওঁলোকৰ অন্তৰে বিচাৰে যে এই কথাবোৰ আনকো বুজাওক, নুবুজালে বৃদ্ধি কেনেকৈ হ'ব। ড্ৰামা অনুসৰি বুজা আৰু বুজোৱাৰ যাৰ যি ভূমিকা আছে তেওঁলোকে নিজৰ ভূমিকা পালন কৰে। ভক্তিৰ ভূমিকাও দিনে প্ৰতিদিনে আৰু তীব্ৰ হৈ উঠি থাকে। গায়ন কৰা হৈছে যেতিয়া খেৰৰ জুমুঠি স্বৰূপ অন্তঃকাৰপূৰ্ণ পৃথিৱীখনত জুই লাগে, তেতিয়াহে চকু মুকলি হয়। তোমালোক সন্তানসকলে শংখধ্বনি কৰিব লাগে, ৰাতিয়ে দিনে চিন্তন চলিব লাগে, কেনেকৈ কাৰোবাক বুজাওঁ। গোটেই জগতক পিতাৰ পৰিচয় দিয়া, সেয়া কিমান ডাঙৰ কাৰ্যভাৰ। জগতখন কিমান বিশাল, বহুত ধৰ্ম বহুত খণ্ড আছে। সত্যযুগত এটাই ধৰ্ম থাকে, পাছলৈ বৃদ্ধি হয়। এইটো বুজি পোৱা যে প্ৰজাপিতা ব্ৰহ্মাৰ দ্বাৰাহে ব্ৰাহ্মণৰ জন্ম হয়। ব্ৰাহ্মণ বৰ্ণও নেদেখুৱায় আৰু জন্ম দেউতাজনকো নেদেখুৱায়। গতিকে এইটো বুজাব লাগে যে তেওঁলোকে কেৱল কৌৰৱ আৰু কুমাৰীসকল আছে, তেন্তে প্ৰজাপিতা নিশ্চয় লাগে, যাৰ পৰা ভিন্ন ভিন্ন সম্প্ৰদায়ৰ জন্ম হয়। দেৱতা কতিকে বৈশ্য কতিকে ঢুকুৱায়, বাকী সংযোগী ব্ৰাহ্মণক ব্যাখ্যা কৰি দিছে। ত্ৰিমূৰ্তি ব্ৰহ্মা বুলি গায়ন কৰে, কিন্তু ত্ৰিমূৰ্তি ব্ৰহ্মাৰ অৰ্থ নহয়। তেওঁক দেউতাজন কোন, তোমালোকে বুজি পোৱা? নিৰাকাৰ পিতাই বহি ব্ৰহ্মা মুখৰ দ্বাৰা বুজাইছে। ব্ৰহ্মাৰ মুখ কমলেৰে সন্তান জন্ম হয়। যেতিয়া তোমালোকক শুনাই তেতিয়া ব্ৰহ্মাইও শুনে। তোমালোক নথকাহেঁতেন শিৱ বাবাই কি কৰিলে? এজনকতো শুনোৱাটো শুনোৱা নহয়। শাস্ত্ৰত এজন অৰ্জুনৰ নাম লিখি দিছে, গতিকে যি সময়ত যিটো খাৰ কথা শুনাই সেই সময়ত তাৰেই সেৱাত লাগি যাব লাগে। তোমালোকৰ প্ৰতিটো কথা বহুত স্পষ্টকৈ বুজোৱা হয়, কিন্তু যুগত থকা পাৱন হোৱা এই ক্ষেত্ৰত পৰিশ্ৰম আছে। বিষ ত্যাগ কৰিবলৈ বহুত পৰিশ্ৰম হয়, এই বিষৰ কাৰণে কাজিয়া হয়। গতিকে সন্তানসকলে সেৱাত এইটো ধ্যান দিব লাগে যে পঢ়ি উঠি পঢ়াব লাগে, এইটো সেৱাতেই কল্যাণ আছে। চিন্তা থাকিব লাগে, যিসকল নতুনকৈ আহে তেওঁলোকৰ পত্ৰ পুৰ কৰোতাসকল বৰ তীক্ষ্ণ হ'ব লাগে। প্ৰমাণ পত্ৰ পুৰ কৰোৱাৰ সময়ত এইটো সুধিবা, আপুনি সাধনা ধামৰ মালিকটো এজনেই, পৰম পিতা পৰমাত্মা সেইজন পিতাহে আহি পাৱন কৰি তোলে। এই পাৱন হোৱাৰ অৰ্থে স্নান আদিটো ভাৰততেই কৰে, অন্য ধৰ্মত নকৰে। তেওঁলোকে
আকৌ নিজৰ ধৰ্ম প্ৰতিষ্ঠাপকৰ আগত মূৰ দুৱাই ফুল অৰ্পণ কৰে, মহিমা গায়। তেওঁলোকে এইটোতো গম নাপায় যে প্ৰতিপাৱন একমাত্ৰ পিতায়ে হয়। এতিয়া বৰদিনত মানে খ্ৰীষ্টমাছত যীশুখ্ৰীষ্টৰ স্মৃতিত কিমান উদযাপন কৰে, তথাপিও গডফাদাৰক স্মৰণ কৰে, কয় হে গডফাদাৰ, তেওঁক আহ্বান জনায়। তেওঁলোকেও খ্ৰীষ্টানসকলেও এই জ্ঞান বাবাইটোক কৈ থাকে যে চিত্ৰ তৈয়াৰ কৰা যাতে বিদেশলৈও পঠিয়াব পাৰি। বৃহৎ সৃষ্টিৰ কল্যাণৰ বাবে বুদ্ধি চলিব লাগে, বাবাৰ বুদ্ধি চলি থাকে। এই চিত্ৰবোৰৰ মূল্য বহুত কম সংখ্যকে দিয়ে। পিতাই বিপদৃষ্টিৰ দ্বাৰা এয়া তৈয়াৰ কৰিছে, কিমান সন্মান জনোৱা উচিত। ইয়াৰ দ্বাৰাতো বহুত উত্তম সেৱা হয়। ড্ৰামা অনুসৰি কোনোবা ওলাব যিয়ে চিত্ৰ আদি তৈয়াৰ কৰিব। আগলৈ এনেকুৱা বুদ্ধিমান সন্তান ওলাব যিসকলে সেৱাত নতুন নতুন আৱিষ্কাৰ কৰি থাকিব, যিবোৰ দেখিলেই অন্তৰ আনন্দিত হৈ যাব। লোককে বুজোৱা বহুত সহজ, কিন্তু দেখা যায় কিছুমানৰ বুদ্ধিত ধাৰণ নহয়, তেন্তে তেওঁ কি কাম কৰিব। ধন আছে যদি যদি দান নকৰে তেন্তে তেওঁ কৃপণ বুলি কোৱা হয়। এখন কাণেৰে কোনে আন কাণেৰে উলিয়াই প্ৰত্যেকৰে নিজৰ উন্নতিৰ কাম চলিব, নিশ্চয় চলিব লাগে। সংগৰ ৰং লগাব প্ৰভাৱিত হ'ব নালাগে। সেৱাত ব্যস্ত হৈ থাকিব লাগে, নহ'লে বহুত লোকচান থাকিব। নিজৰ উন্নতিৰ বাবে নিশ্চয় চেষ্টা কৰিব লাগে। বাবা, মই গৈ বহুতকে নিজৰ দৰে গঢ়ি তোলাৰ সেৱা কৰোঁ, এনেকুৱা খেল চলিব লাগে। ইয়াকে কত প্ৰধান বুদ্ধি বুলি কোৱা হয়। যিসকলৰ বুদ্ধি তম প্ৰধান, তেওঁলোকে নিজৰ উন্নতিৰ কথা নভাবে আৰু আনৰ উন্নতিৰ কথাও নাভাবে, তেওঁলোকক বুদ্ধিহীন বুলি কোৱা হয়। যাৰ বুদ্ধি শত প্ৰধান, তেওঁলোকে বিচাৰ বুদ্ধি সম্পন্ন হয়। কোনো হিচাপ নিকাচো কিছুমানৰ বৰ কাঢ়া হয়, বুজি পোৱা সত্ত্বেও আবদ্ধ হৈ আছে। এই সময়তো ৰাতিয়ে দিনে সেৱাত লাগি থাকিব লাগে, নিজৰেই উপাৰ্জন, মোৰ অৰ্থাৎ পিতাৰ পৰা সম্পূৰ্ণ উত্তৰাধিকাৰ ল'ব লাগে। নহ'লে কল্পৰ পাছত পুনৰাই লক্ষ্য সন্তানসকলক প্ৰতি মাতা পিতা বাধ্যতাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলক আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য কাৰ্যক্ৰমত জ্ঞান ধন দান কৰাত কৃপণ হ'ব নালাগে, নিজৰ আৰু আনৰ উন্নতিৰ কাৰণে যুক্তি ৰচনা কৰিব লাগিব, মনুষ্যৰ পৰা দেৱতা হোৱাৰ পাঠ কৰিব আৰু পঢ়াব লাগে, সেৱা আৰু পঢ়াৰ প্ৰতি পূৰা মনোযোগ দিব লাগে, কাঢ়া হিচাপ নিকাচ যুগলৈকে নিষ্পত্তি কৰিব লাগে। বৰদান স্মৃতি আৰু সেৱাৰ দ্বাৰা নিজৰ ভাগ্যৰ ৰেখা শ্ৰেষ্ঠতকৈও শ্ৰেষ্ঠ কৰোতা ভাগ্যৱান হ'ব। স্মৃতি আৰু সেৱাৰ দ্বাৰা নিজৰ ভাগ্যৰ ৰেখা শ্ৰেষ্ঠতকৈ শ্ৰেষ্ঠ কৰোতা ভাগ্যৱান হ'ব। ব্ৰাহ্মণৰ জন্মপত্ৰিকাত তিনিওটি কালেই ভালতকৈ ভাল, যি হ'ল সেয়া ভাল, যি হৈ আছে সেয়া ভাল, আৰু যি হ'বলগীয়া আছে সেয়া বহুত ভাল। সকলোৰে মস্তকত শ্ৰেষ্ঠ ভাগ্য ৰেখা টানি থোৱা আছে, কেৱল স্মৃতি আৰু সেৱাত সদায় ব্যস্ত হৈ থকা। এই দুয়োটা সেৱাৰ পৰা এয়া এনেকুৱা বিধি দিছে যাৰ দ্বাৰা যিয়ে যিমান বিচাৰে সিমান ভাগ্য শ্ৰেষ্ঠ ভাগ্য গঢ়িব পাৰে। শ্লোগান, সন্তুষ্টতাৰ আসনত বহি পৰিস্থিতিসমূহৰ খেল প্ৰত্যক্ষ কৰা মানেই সন্তুষ্টমণি হোৱা। সন্তুষ্টতাৰ আসনত বহি পৰিস্থিতিসমূহৰ খেল প্ৰত্যক্ষ কৰা মানেই সন্তুষ্টমণি হোৱা। ওম শান্তি।